মোৰ মৰমৰ হাবিলাৰ হিৰো, তোৰ অবিহনে মোৰ জীৱনটো জিৰো। মই কিবা এটা সোনকালে কৰ না। কি কৰিব লাগে? তোৰ বাপেৰে মোৰ নিচিনা হাবালদা এটালে বিয়া দিব জানো? মোৰ যেতিয়ালৈকে প্ৰমোচন নহয় তোৰ বাপেৰে মোলৈ নিদিয়ে, গতিকে তই মোক একেবাৰে পাহৰি যোৱাটোৱে ভাল। আৰু তোৰ প্ৰমোচন হ'লেকে দেউতাই দেউতা কোৱাতে মনত পৰিছে, তোৰ থানালৈ কোনোবা আজি অচি আহি আছে নেকি? দেউতাই দেখোন তাৰ কথা কৈ আছে। হাজিলি এসো তাসলা হুকা তুম বোরা।